নমস্কাৰ মই এটা বিশেষ কথাৰ কাৰণে ভিডিঅ'টো বনাইছোঁ আচ্ছা চৰকাৰে যে আমাৰ মানে অসম চৰকাৰে তাৰপিছত আমাৰ GMCয়ে GMDয়ে PWD আমাৰ যিমান প্ৰকাশন মানে যিমানকেইটা আমাৰ চিভিক বডি আছে চবেই যে মিলি জুলি পেলাই যে ভৰলু খান্দিছে বাহিনী খান্দিছে আমাৰ ড্ৰেইনছবোৰ চাফা কৰিছে ওখ কৰিছে বহল কৰিছে আপোনালোকে ভাবিছেনে এইবাৰ আশাবাদী নে গুৱাহাটীত যে এইবাৰ পানী নহয় তাকে লৈ আপোনালোক আশাবাদী নে আশাবাদী যদি ভাল আশাটো মানুহ আশাবাদী হ'ব লাগে কিন্তু এষাৰ যে কথা আছে আশাত চেঁচা পানী পৰা বুলি চেঁচা পানী পৰিব মানে গুৱাহাটী আৰু বানপানী মানে গুৱাহাটী আৰু গুৱাহাটীৰ বানপানী অভেদ্য অংগ এওঁলোকক কেতিয়াও মানে পৃথক কৰিব নোৱাৰি বেলেগ কৰিব নোৱাৰি এওঁলোকক কেতিয়াও উই কেনট লেট ওৱান ডিভ'ৰ্চ আদাৰ কাৰণ আমি হ'ব নিদিওঁ আমি মানে মই আপুনি আপোনাৰ বন্ধু আপোনাৰ ফেমিলি ৰাস্তাত যোৱা যদুমধু হৰি আমি হ'ব নিদিওঁ কিয় জানে নাই মানে একদম সাধাৰণ কথা এটা মই অলপ আগতে বজাৰ গৈছিলোঁ কিবা এটা বস্তু কিনিব বজাৰ আমাৰ ঘৰৰ ওচৰত যোনে জানে মই জোনালী এৰিয়াত থাকোঁ ৰিলায়েন্স চেণ্টাৰৰ কাষত আমাৰ ঘৰৰ কাষত এখন হেৰি আছে GNRC এখন আছে তাতে বস্তু কিনিব পাৰি দেখিছে চবে ষ্টেট বেংকৰ তলত তো তাতে মই অলপ বজাৰ কৰিব গৈছিলোঁ সৰু দুটা বস্তু আনিব গৈছিলোঁ তাতে নাপালোঁ ঘূৰিয়া যেতিয়া মই ওলাইছোঁ আৰু মোৰ সন্মুখত এজন বেশ ভদ্ৰ মানুহ শিক্ষিত যেন লাগিছে দেখাত উচ্চ শিক্ষিত যেন লাগিছে অলপ জিম কৰে মানে নিজৰ শৰীৰক লৈ পেলাই তেওঁ বহুত বেছি অলপ ভাল পায় নিজৰ শৰীৰক তেওঁ কিবা এটা খাই আছিলে নাজানো কিবা এটা কেন এটা খাই আছিলে কেনটো খোৱা হ'ল তাৰপৰা নদীত পেলাই দিলে ভৰলুত পেলাই দিলে ভৰলু কয় নে কি কয় নাজানো সেইখিনি ভৰলু নহয় বাৰু বাহিনী নহয় মানে যিটো ছাইড আপোনাৰ সেই জোৰত তিনিআলিৰ পৰা যোনটো বৈ আহিছে আৰু ভালটো পেলাই দিলে মই সুধিলোঁ তেখেতক যে আপুনি গুৱাহাটীৰ বাসিন্দা নে লোক হয় লোকেল নে বোলো একদম লোকেল এইটো যে আপুনি ইয়াত পেলাই দিলে হেৰিটো কেনটো চৰকাৰে ইমান কষ্টকৈ চাফা কৰি আছে আকৌ এইবোৰতো পানী জমা হৈ পেলাই আমাৰ তাতে আহিব পানী হৈ পেলাই অঁ ঠিক আছে হ'ব থেংক ইউ তেওঁৰ এটিটিউডটো সেইটো আছিলে মই আচলতে তেওঁ এজন সাধাৰণ এক্সাম্পলহে মাত্ৰ এনেকুৱা মানুহ লাখ লাখ কৰি আছে গুৱাহাটীত কি ক'ম মোৰ নেক্সট ড'ৰ নেইবাৰ তেওঁলোকৰ ডাষ্টবিন নাই GMCৰ যিটো ডাষ্টবিন দিয়ে যিটো মানে কালেক্ট কৰে হাউচ যিটো আমাৰ কিটচেন ৱেষ্ট যিটো হয় তেওঁলোকৰ নাই তেওঁলোকে ভৰলুত পেলায় গোটেই ভাড়া কৰে ভৰলুত পেলায় মই বাধা দিলে মোৰ লগত কাজিয়া কৰে সেইকাৰণে মই বাধা দিয়া আজিকালি বাদ দিলোঁ কাৰণ গুৱাহাটীখন অকল মোৰ নহয় চবৰে হয় বানপানী হ'লে অকল মোৰ কষ্ট নহয় চবৰে হয় তো সেইটো কাৰণে মোৰ মানে কোৱা বাদ দিছোঁ কাৰণ বাটৰ কচু গাত ঘঁহিবৰ মন নাই আৰু গৰুৰ আগত টোকাৰি পাই লাভ নাই বুলি মোৰ অসমীয়াত কথাই আছে আচলতে কি মই সেই ব্যক্তি বিশেষজনক মই এটা কথা ক'বৰ মন আছিলে আজি যে আপুনি শৰীৰ চৰ্চা কৰে আপুনি এক্সাৰচাইজ কৰে নিজৰ বডিটোক আপুনি একদম ফিট কৰি ৰাখে কিন্তু আপুনি যিমানেই ফিট নহওক কিয় আপুনি যিমানেই শৰীৰ চৰ্চা নকৰক কিয় আপুনি যিমানেই ভিটামিন আপুনি যিমানেই প্ৰ'টিন আপুনি যিমানেই ছাপ্লিমেণ্ট নাখাওক কিয় যেতিয়ালৈকে আপোনাৰ পৰিৱেশ চাফা নহয় যেতিয়ালৈকে আপোনাৰ এনভাইৰনমেণ্ট লেতেৰা হৈ থাকিব আপুনি কেতিয়াও নিজক নিৰোগী কৰি ৰাখিব নোৱাৰে অৰ্থাৎ কথাটো সৰু আপুনি কেন এটা পেলাই দিছে একো ডাঙৰ কথা চাব গ'লে একো ডাঙৰ কথা হোৱা নাই তাৰ কাৰণে মই ভিডিঅ' বনাব নালাগে একো ডাঙৰ কথা হোৱা নাই মানে মই হেৰি হোৱা নাই কিন্তু কথাটো চাব গ'লে বহুত সৰু কথা নহয় মানে there is a saying in English যে droplets of water makes the mighty ocean and grains of sand make the mighty desert so এই এটাৰ পৰা মানে 1 টকা লগ লাগিহে 10টা 1 টকা লগ লাগিলেহে 10 টকা হ'ব বা 100টা 1 পইচা লগ লাগিলেহে তোমাৰ 1 টকা হ'ব তেনেকুৱা ধৰণৰ কথা হৈছে 100 পইচাত 1 টকা ন সেইটো তেওঁ পেলাইছে মই পেলাইছোঁ আপুনি পেলাইছে আমি পেলাই গৈ আছোঁ আৰু আমি সপোন দেখিম এইবাৰ আৰু গুৱাহাটীত পানী নহয় আৰু গুৱাহাটীত পানী হোৱাৰ লগে লগে কিছুমানে কি ক'ব তহঁতৰ গুৱাহাটী লেতেৰা তহঁতৰ গুৱাহাটী মানুহবোৰ চাফা নহয় হয় আমাৰ গুৱাহাটীত যিখিনি মানুহ আজি আছোঁ আমি বেছিভাগ মানুহ কিন্তু বাহিৰৰ পৰা উঠি অহা বেছিভাগ মানুহ
ইয়াত মাইগ্ৰেট কৰি আহিছিলে। মোৰ দেউতাৰ জন্ম বেলেগ জেগাত আছিলে, ইয়াত 1976ত মাটি কিনিছে। মোৰ ককা দেউতা আছিল বেলেগ জেগা, ইয়াত পঢ়াইছিল কাৰণতে চেঙেৰীত মাটি কিনিছিলে। মোৰ মাৰ জন্ম গুৱাহাটীত, কিন্তু চবৰে ৰুটছটো বেলেগ জেগাৰ পৰা, আমি চব বেলেগ জেগাৰ পৰা উঠি আহিছোঁ। আৰু যিসকল এতিয়া এটা ভাড়াঘৰত আছে, পঢ়ি আছে, তেওঁলোকেও পেলায়। মই কথাটো ক'ব বিচাৰিছোঁ যে আমি প্ৰত্যেকজন মানুহে যদি আমি দায়িত্ব নলওঁ যে আমি চহৰখনক চাফা কৰি ৰাখিম বুলি, আমাৰ নলা নৰ্দমাবোৰ চাফা কৰি ৰাখিম বুলি, তেতিয়াহ'লে চৰকাৰে যিমানেই পদক্ষেপ নলওঁ কিয় কেতিয়াও ফুলফিল নহয়। যোৱাৰ আগতে জাষ্ট এষাৰ কথা ক'ম। আজিৰ পৰা বহু বছৰ নহয়, 4-5-6 বছৰমান আগতে মই এটা ছেমিনাৰ নে এখন কিবা শ্বৰ্ট ফিল্ম কম্পিটিশ্যনত মই চাব গৈছিলোঁ, মোৰ একজেক্টলি মনত নাই। তাতে এজন গেষ্ট আহিছিলে, তেওঁ এষাৰ কথা কৈছিলে যে কোনোবাই কৈছিল যদি এখন চহৰ, এখন গাঁও, চহৰ বুলিয়ে ক'লে বাৰু, এখন চহৰ কিমান শিক্ষিত সেইটো যদি অনুমান এটা কৰিব আছে, সেইটোৰ যদি এটা মানে ইফ ইউ হেভ টু মেজাৰ দ্য লিটাৰেচি অফ দ্য চিটি, তেতিয়াহ'লে সেই চহৰখনৰ নদীবোৰ চাব লাগে, সেই চহৰখনৰ ড্ৰেইনবোৰ চাব লাগে। যদিহে নদী আৰু ড্ৰেইনবোৰ চাফা, নাগৰিকবোৰ শিক্ষিত, চহৰখন শিক্ষিত, আৰু যদিহে লেতেৰা, সেইখন অশিক্ষিত। মোৰ এনেও চব বস্তু অ'পেন থাকে। যদি এইটো শ্বেয়াৰ হয়, মোৰ মিষ্টাৰ আজি যাক লগ পালোঁ, তেওঁৰ নাম চাম নাজানো, জোনালীত থাকে নিশ্চয়। মেবি তেওঁ যদি ভিডিঅ'টো দেখা পায়, মেবি তেওঁ চাগে নেক্সট টাইম আৰু এইটো নেপেলাব নদীত। নদী মানে কি, নদী আছিল বাৰু, এতিয়া চবে নলা বুলি কয়, ঠিক আছে। তথাপিতো মই নদী বুলি ক'ব মোৰ ভাল লাগে, কাৰণ ভৰলুক লৈ পেলাই বহুত কিবা কিবি আছে, কম কিছুমান, লাহে লাহে পিছত কম কিছুমান কথা। এইখিনিয়ে ক'ব লগা আছিলে যে এটাই অনুৰোধ, কাইণ্ডলি ডাষ্টবিন ইউজ কৰক। কাইণ্ডলি আপোনাৰ সেই বটলবোৰ যিবোৰ খায়, ক'ল্ড ড্ৰিংক খায়, কিবা খায়, এইবোৰ হেৰিত নেপেলাব। ডাষ্টবিনবোৰ আছে, নহ'লে এটা পেকেটত হেৰি কৰি পেলাই হেৰি কৰক, ছাইডত এটা জেগাত থৈ দিয়ক। ৰাতিপুৱা GMC মানুহে তেওঁলোকে চাফা কৰি লৈ গুচি যাব। অলপ এই চৰকাৰে কিবা অলপ কষ্ট কৰিছে, এইখিনি অকণমান সন্মান জনাই পেলাই হ'লেও আমাৰ সেই ড্ৰেইনবোৰ কাইণ্ডলি লেতেৰা নকৰিব, যিমানখিনি পাৰে। আপুনি এটা ইণ্ডিভিজুৱেল লেভেলত চেষ্টা কৰক। প্ৰত্যেকে যদি ইণ্ডিভিজুৱেল লেভেলত চেষ্টা কৰে, নিশ্চয় সেই চেষ্টাৰ ফল আমি পাম। এইখিনিয়ে ক'ব লগা আছে। আৰু যোৱাৰ আগতে সকলোকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা। আশা কৰোঁ যেন আপোনালোকৰ এই অসমীয়া নৱবৰ্ষটো সুখময় হওক আৰু আপোনালোকৰ সকলোবোৰ সপোন আশা পূৰ্ণ হওক। ধন্যবাদ। শুভৰাত্ৰি।